মই বর্তমান উপস্থিত আছো যোরহাটৰ ক্লাব রোডত আর ND24 দর্শকসকলক প্রথমে এটা কথা উল্লেখ করেছো, এই ক্লাব রোডটো হৈছে ব্রিটিশৰ দিনতেই উজনি অসমৰ প্রথমটো পকীপথ, আর এই পকীপথ বহল করার নামত এতিয়া ইয়ার চৌপাশে সৌন্দর্য বর্ধন করা প্রকাণ্ড প্রকাণ্ড গছ কাটি তহিলং করেছে মোৰ সহযোগে দেখুৱাইছে। এই পথটো আসলে বহল করার নামত এফালৰ পৰা প্রকাণ্ড প্রকাণ্ড যিসমূহ ইয়াত গছ আছিল সৌন্দর্য বর্ধন করেছিল সেই গছসমূহ কাটি তহিলং করা হৈছে। আর এই কথা আসলে কোনো কারণতে মানি লব পৰা নাই যোৰহাটৰ সচেতন মহলে, কিয়নো গছ গছনি সংরক্ষণ করেও এই পথটো বহল করব পারিলেহেতেন, কিন্তু তাকে নকৰি উজনি অসমৰ প্রথমটো পকীপথ ব্রিটিশৰ দিনতেই নির্মাণ করা ক্লাব রোডটো বহল করার নামত এফালৰ পৰা প্রকাণ্ড প্রকাণ্ড গছ কাটি ধ্বংস করা হৈছে। এফালে সরকারের অমৃত বৃক্ষ আন্দোলন, আনফালে প্রকাণ্ড প্রকাণ্ড গছ কাটি ধ্বংস করা হৈছে। হয় নিশ্চিতভাবে, আসলে যোৰহাটৰ যে ক্লাব রোড হয় এই ক্লাব রোডটো এটা ঐতিহ্যাস, এইফালে আসলে ব্রিটিশৰ শাসনকালতে তেওঁলোকে এই রাস্তাটা প্রথম পকীপথ হিসাবে আসে যুক্ত জিমখানা ক্লাবলৈ আহে, আর তেতিয়াৰ এই অঞ্চলটোৰ একটা সৌন্দর্য আছে, বিশেষকৈ গছ গছনি একটা আবরা অঞ্চল, কিন্তু শেহতীয়াকৈ ইয়াত রাস্তা পকীকরণের নামত আসলে অস্বাভাবিক ধরনের গছ কাটিছে, ডাঙর ডাঙর কেবা বছরিয়া গছ ইয়াত কাটি পেলায় ধ্বংস করে দিছে। আমাক গছ ধ্বংস করে প্রকৃতি ধ্বংস করে উন্নয়ন নালাগে নহয়, এই গছসমূহ সংরক্ষণের কারণে ব্যবস্থা করবল, এফালে সরকারে অমিত বৃক্ষ আন্দোলন করেছে, আনফালে সরকার এনেতে গছ কাটি পেলায় প্রকৃতি ধ্বংস করেছে। আমি যদি অক্সিজেন নাপাও, আমার প্রকৃতি যদি না থাকে তার বিপরীতে গিয়ে উন্নয়ন আমাক নালাগে নহয়, এই গছসমূহ আসলে সংরক্ষিত করবর কারণে কোনো ধরনের সদিচ্ছা নিদিলে, এটা গছসমূহ কাটি দিয়ার পাছত প্রতিক্রিয়া হওয়ার পাছত আসলে ডাঙর ডাঙর গাঁতসমূহ পুতিবর কারণে চেষ্টা করে আছে। এনেকা ঐতিহ্যময় ইতিহাস প্রসিদ্ধ এই ব্রিটিশ শাসনকালতে এই রাস্তাটি পকীপদ আছিল, তারপর গছ গছনি আবরা একটা সুন্দর পরিবেশ, এটা গোটেই রাস্তাটি আসলে লঠঙা হয়েছে, রাস্তাটি বহলীকরণের নামত এনেদরে বছর বছর ধরে পুরোনা গছবু কাটি দিয়া কার্য কেউ গ্রহণযোগ্য নহয়। যোৰহাটৰ PWD বিভাগে, যোৰহাটৰ প্ৰশাসনিক ব্যৱস্থাই এনেকুৱা যে গছ কাটি আছে এই বিষয়ত তেওঁলোক একেবাৰে সচেতন নহয়। হয়, এয়া আছিল যোৰহাট জিলা ছাত্ৰ সন্থাৰ বিষয়ববীয়া, আৰু তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে যোৰহাট জিলা প্ৰশাসনে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী জনাইছে, কিয়নো ঐতিহাসিক জিমখানা ক্লাব এইটো পথতে অৱস্থিত। মই কিছু কথা পাতিম, যিহেতু কিছুদিন পূৰ্বে উৎকট গৰমৰ ফলত 37 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত তাপমাত্ৰা হৈছিল, আৰু তেনে তাৰ পাছতে এফালৰ পৰা গছসমূহ ধ্বংস কৰা হৈছে, কি ক'ব? না চাওক, চৰকাৰৰ এফালে অমিত বৃক্ষ আন্দোলন, আনফালে লাখ লাখ গছপুলি ৰোৱাৰ এটা কাৰ্যসূচী, আৰু আনফালে গছ কাটি অৰ্থাৎ প্ৰকৃতি ধ্বংস কৰি ৰাস্তা নিৰ্মাণ কৰা, ৰাজহুৱা স্থানত আপোনাৰ বিভিন্ন ডাঙৰ ডাঙৰ ঘৰ বনোৱা, ফ্লেট বনোৱা, ইভেন আমাৰ যিটো গুৱাহাটী দীঘলী পুখুৰী পাৰত যিটো অভাৰব্ৰিজ, ইমান দীঘল দীঘল ডাঙৰ ডাঙৰ গছ কাটি, বহু বছৰ পুৰণি গছ কাটি তাত আপোনাৰ ফ্লাইঅভাৰ নিৰ্মাণ বা অভাৰব্ৰিজ নিৰ্মাণ কৰাৰ যিবিলাক ঘটনা নহয়, এই ঘটনাবিলাকে আচলতে অসমৰ ৰাইজক আচলতে ভাবিবলৈ বাধ্য কৰিছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমত কি হ'বলৈ গৈ আছে। চাওক, আমি এটা কথা কৈ থাকোঁ যে গছ থাকিলেহে মানুহ থাকিব, গছে আমাক অক্সিজেন দিয়ে, গছৰ কাৰণে আমি জীয়াই আছোঁ, আকৌ আমি মানুহেই দুহাতে গছ কাটিব লগা হৈছে, চৰকাৰখন নিচুপে আছে, চৰকাৰে এই গছ কটা কাৰ্যটোত যেন তেওঁলোকে শক্তিহে যোগাইছে, তেওঁলোকে অৰিহণা যোগাইছে যে গছ কটা, গছ ধ্বংস কৰা, ফ্লাইঅভাৰ নিৰ্মাণ কৰা, ৰাস্তা নিৰ্মাণ কৰা, ডাঙৰ ডাঙৰ ঘৰ নিৰ্মাণ কৰা, ৰাজহুৱা প্ৰতিষ্ঠানত ডাঙৰ ডাঙৰ আপোনাৰ তোমাৰ কনষ্ট্ৰাকশ্যন কৰা, এইবিলাক কথা অসমৰ অসমীয়া জাতিৰ বাবে, অসমৰ বাবে যথেষ্ট দুৰ্ভাগ্যজনক। আমি কোনোদিন কোনোকালে হয়তো এই গছ কাটি ৰাস্তা নিৰ্মাণ কৰা এনেকৈ দেখা নাছিলোঁ। আপোনালোকে চাওক, এইবোৰ বহুত পুৰণা এটা এজোপা এজোপা গছ, ডাঙৰ ডাঙৰ গছ আমাৰ সন্মুখত পৰি আছে। অৱশ্যে এই ক্লাব ৰোডৰ এই ৰাস্তাটোত যিটো সৌন্দৰ্যবৰ্ধন আছিলে আগতে গছ থকা অৱস্থাত, আজিৰ তাৰিখত গোটেই লঠঙা হৈ গ'ল। ইয়াত মানুহ হয়তো এতিয়া ঠাণ্ডা দিন কাৰণে আমি আছোঁ, গৰমৰ দিনত হয়তো ইয়াত মানুহ থাকিব নোৱাৰে, উত্তপ্ত হৈ যাব। মুখ্যমন্ত্ৰী ডাঙৰীয়াক, অসম চৰকাৰক আহ্বান জনাইছোঁ যে আপোনালোকে অসমৰ ৰাইজৰ কথা চিন্তা কৰক। আৰু এটা কথা কওঁ যে আমাৰ ফ'ৰ লেন কমপ্লিট কৰিলে, ফ'ৰ লেনৰ নামত কিমান হাজাৰ হাজাৰ গছ কাটি ধ্বংস কৰি দিলে, কিন্তু এতিয়া গছ ৰুইছে চৰকাৰে, কিন্তু সেই গছজোপা, আগৰ যিজোপা গছ, সেইজোপাৰ তুলনাত কেনেধৰণে ডাঙৰ হ'ব, বা আগৰ গছজোপাৰ তুলনাত এজোপা গছ অসমৰ মানুহে পাবনে নাপায়, এই কথাবিলাক আজিৰ তাৰিখত জটিল প্ৰশ্ন হৈ পৰিছে। চৰকাৰক তথাপিও আমি কৈছোঁ যে আপোনালোকে গছ কটাটো বন্ধ কৰক, আপোনালোকে উন্নয়ন কৰক, ফ্লাইঅভাৰ বনাওক, আপোনালোকে অভাৰব্ৰিজ বনাওক, ৰাস্তা ঘাট বনাওক, আপোনালোকে কনষ্ট্ৰাকশ্যন কৰক, ৰাজহুৱা নিৰ্মাণ কাম, ৰাজহুৱা যিবিলাক অনুষ্ঠান আছে সেইবিলাক বনাওক, কিন্তু আপোনালোকে প্ৰকৃতি ধ্বংস কৰি নকৰিব, কাৰণ আমাক উন্নয়ন লাগে। আমি প্ৰকৃতি ধ্বংস কৰি গছ কাটি আমি উন্নয়ন হোৱাটো নিবিচাৰোঁ, কাৰণ পুনৰবাৰ এটা কথা কৈছোঁ, গছে আমাক অক্সিজেন দিয়ে, গছে আমাক শক্তি দিয়ে, গছ আমাৰ অনুভৱী শক্তি, গছ থাকিলেহে মানুহ থাকিব। পুনৰবাৰ চৰকাৰক আহ্বান জনাইছোঁ, ফৰেষ্ট ডিপাৰ্টমেণ্টক আহ্বান জনাইছোঁ, গছ কটাৰ পৰা আপোনালোকে বিৰত থাকক, আপোনালোকে ডেভেলপমেন্ট কৰক, কিন্তু প্ৰকৃতি ধ্বংস কৰক।
আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।